নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মই বেদান্ত বৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ডিজিটেল অসমীয়া ইউটিউব চেনেল আৰু ডিজিটেল অসমীয়া ফেচবুক পেজলৈ। বন্ধুসকল, এইটো শ্বেয়াৰ মাৰ্কেট বিগিনাৰ কোৰ্চৰ 4 নম্বৰ পাৰ্টৰ ভিডিঅ'। ইতিমধ্যে মই 3 নম্বৰ পাৰ্টলৈকে বনাইছোঁ। বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনতো লিংক পাব, চাই ল'ব পাৰিব। নতুবা মোৰ ইউটিউবত গৈ প্লে'লিষ্ট আছে, প্লে'লিষ্টত গৈ চাব পাৰিব। বন্ধুসকল, আজি আমি ভিডিঅ'টোৰ জৰিয়তে কেণ্ডেল ষ্টিকৰ পেটাৰ্ণসমূহৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, মই ইয়াৰ আগৰ ভিডিঅ'টোত কেণ্ডেলৰ বেছিক সম্বন্ধে আলোচনা কৰিছিলোঁ। কেণ্ডেল ৰেড কেতিয়া হয়, গ্ৰীণ কেতিয়া হয়, কেণ্ডেলৰ অ'পেন, ক্লোজ, হাই, ল' এই সম্বন্ধে মই যোৱা ভিডিঅ'টোত আলোচনা কৰিছিলোঁ। আৰু আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই কেণ্ডেলৰ শ্বেপসমূহ বা পেটাৰ্ণসমূহৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে বিভিন্ন শ্বেপৰ বা বিভিন্ন পেটাৰ্ণৰ কেণ্ডেল দেখিছে, কোনটো পেটাৰ্ণক কি নামেৰে জনা যায় আৰু কোনটো পেটাৰ্ণে বাই আৰু চেল ইংগিত কেতিয়া দিয়ে এই সম্বন্ধে আজি আলোচনা কৰিম। বন্ধুসকল, বিভিন্ন ধৰণৰ কেণ্ডেল পেটাৰ্ণ আছে, তাৰ ভিতৰতে আমি মূলত 7টা পেটাৰ্ণৰ বিষয়ে আলোচনা কৰিম যিকেইটা আমাৰ মূলতে প্ৰয়োজন হয়। তাৰ ভিতৰতে 1 নম্বৰতে হ'ব হামাৰ, 2 নম্বৰতে শ্বুটিং ষ্টাৰ, 3 নম্বৰ ডজি কেণ্ডেল, 4 নম্বৰতে মাৰাবুজু কেণ্ডেল, তাৰপিছতে আহিব বিগ গ্ৰীণ এণ্ড বিগ ৰেড, আৰু তাৰপিছতে বুলিচ এংগুলফিং আৰু বিয়েৰিচ এংগুলফিং। আজি ভিডিঅ'টোৰ জৰিয়তে 3টা পাৰ্টৰ বিষয়ে আলোচনা কৰিম, হামাৰ, শ্বুটিং ষ্টাৰ আৰু ডজি, আৰু বাকী 4টা পিছৰ ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। তেনেহ'লে আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম পইণ্টটো হৈছে হামাৰ, আৰু হামাৰকে শ্বেয়াৰ মাৰ্কেট ভাষাত বুলিচ ষ্টেল বুলিও কোৱা হয়। হামাৰ মানে সাধাৰণতে যিটো আমাৰ হাতুৰী নিচিনা, আপোনালোকে দেখা পাইছে ছেম হাতুৰী নিচিনা। ইয়াত কি হয়, আমাৰ ওপৰৰ যিটো বডি থাকে, কেণ্ডেলৰ বডিটো ওপৰত থাকে আৰু কেণ্ডেলৰ যিটো ল' থাকে, ল'টো বহুত দীঘলীয়াকৈ আহে, উইক্সটো তলৰ উইক্সটো বহুত দীঘলীয়া হয় আৰু ওপৰত উইক্সটো অকণমান কেতিয়াবা থাকিব পাৰে বা নাথাকিলে বেছি ভাল। হামাৰৰ ডেফিনেশ্যনটো হৈছে কি, লোৱাৰ শ্বেডো ডাবল দেন বডি। তলৰ যিটো শ্বেডো আছে সেই শ্বেডোটো মিনিমাম বডিৰ ডাবল হ'ব লাগিব। যিটো আমাৰ কেণ্ডেলৰ বডি থাকে, বডিটো ডাবল হ'ব লাগিব, আৰু ডাবলতকৈ যদি বেছি হয় তেতিয়াও হ'ব, কিন্তু মিনিমাম ডাবল হ'বই লাগিব। আৰু ওপৰৰ যিটো উইক্সটো, তলত যেনেকৈ বহুত দীঘল উইক্স থাকে, তেনেকৈ ওপৰত অকণমান উইক্স থাকিব পাৰে, স্মল উইক্স অৰ ন' উইক্স। যদি উইক্স নাথাকে তেতিয়া বেছি ভাল, আৰু যদি থাকে অলপ থাকিব পাৰে। আৰু ইয়াতে হামাৰ, ৰেড আৰু গ্ৰীণ, যদি বুলিচ আৰু বিয়েৰিচ দুয়োটাই হামাৰ হয়, বুলিচ হামাৰ বা বিয়েৰিচ হামাৰ দুয়োটাৰ ইম্পৰ্টেঞ্চ একেই। যদি গ্ৰীণ হামাৰ হয়, বুলিচ হয়, তেতিয়াহ'লে ই অলপ ষ্ট্ৰং হয় আৰু বিয়েৰিচ হামাৰ হ'লে অকণমান উইক হয়, তথাপিও তাৰ ইম্পৰ্টেঞ্চ কমি নাযায়। এতিয়া মেইন পইণ্টটো হৈছে হামাৰৰ ব্যৱহাৰ ক'ত কৰিম আমি, ক'ত হামাৰ ইউজফুল হয়। যেতিয়া মাৰ্কেট ডাউন ট্ৰেণ্ড চলি থাকে, মাৰ্কেট তললৈ আহি থাকে, ধৰক 10 দিন 15 দিন ধৰি মাৰ্কেট তললৈ আহি আছে, তেতিয়া হঠাতে কি হ'ল, এটা হামাৰ বনাই দিলে। হামাৰটো হয় বুলিচেই হওক বা বিয়েৰিচেই হওক, ৰেড হওক বা গ্ৰীণ হওক, যিকোনো হামাৰ বনাব পাৰে। গতিকে সেই হামাৰটো বনোৱাৰ লগে লগে ডাউন ট্ৰেণ্ডত যেতিয়া হামাৰ বনাব, তেতিয়া আমি ইণ্ডিকেশ্যন পাব লাগিব কি, মাৰ্কেট ৰিটাৰ্ণ হৈ ওপৰলৈ উঠি যাব। গতিকে আমি সেই সময়তে হামাৰৰ যিটো হাই থাকে, মানে হাই প্ৰাইচ থাকে, সেই হাই প্ৰাইচত আমি বাই কৰিব লাগিব, আৰু ল' প্ৰাইচত আমি ষ্টপ লছ লগাই আমি মাৰ্কেটত এণ্ট্ৰি কৰিম, আৰু আমি 1:2, 1:3 এই ধৰণে আমি টাৰ্গেট ৰাখিম। বন্ধুসকল, হামাৰৰ বিষয়ে আৰু এটা ইম্পৰ্টেণ্ট কথা আছে কি, যদি সেই হামাৰটো আপ ট্ৰেণ্ডত হয়, ধৰক 10 দিন 12 দিন আপ ট্ৰেণ্ডত মাৰ্কেট চলি আছে, তাৰপিছত যদি ওপৰত হামাৰটো হয়, তেতিয়াহ'লে সেই হামাৰটোৰ ইম্পৰ্টেঞ্চ নাথাকে, তেতিয়াহ'লে সেই হামাৰটোৱে একো ইণ্ডিকেশ্যন নকৰে, মানে ওপৰলৈ যাব তললৈ যাব তেনেকুৱা ইণ্ডিকেশ্যন নকৰে। হামাৰে সদায় কেতিয়া ইণ্ডিকেশ্যন কৰিব, যেতিয়া ডাউন ট্ৰেণ্ডত হামাৰ হ'ব তেতিয়াহে তাৰ ইম্পৰ্টেঞ্চ আছে, তাৰ ইণ্ডিকেশ্যন আছে। যদি আপ ট্ৰেণ্ডত হামাৰ হয় তেতিয়াহ'লে তাৰ ইণ্ডিকেশ্যন নাই আৰু তাৰ ইম্পৰ্টেঞ্চ নাই। গতিকে বন্ধুসকল, আমি এতিয়া বৰ্তমান লাইভ মাৰ্কেটত চাম, আপোনালোকে বুজি পাব নিশ্চয়। বন্ধুসকল, আপোনালোকে ইয়াতে চাওক, এইটো অশোক লেণ্ডৰ বৰ্তমান 122.60 টকা মাৰ্কেট চলি আছে, লাইভ মাৰ্কেট। ইয়াতে চাওক, ইয়াতে ডাউন ট্ৰেণ্ডত আহি পেলাই এইটো ৰেড হামাৰ বনালে, আপোনালোকে দেখা পাইছে, ইয়াতে মই জুম কৰি দেখাই দিছোঁ, ইয়াতে ৰেড হামাৰ বনালে। ৰেড হামাৰ বনোৱাৰ পিছত কি হ'ল, এইটো চাওক, ইয়াতে ইণ্ডিকেশ্যন কৰি দিছোঁ ৰেড হামাৰ। এতিয়া আমি যদি ৰেড হামাৰ বনোৱাৰ পিছত ইয়াতে ওপৰত আমি বাই কৰিলোঁ হ'লে 113 টকাত, আৰু ষ্টপ লছ ক'ত লাগিব আমাৰ, তলত 107 টকাত। আৰু আপুনি চাওক, সেইদিনাখন হামাৰ হোৱাৰ পিছদিনাখনৰ পৰা কিমান ওপৰলৈ গুচি গ'লগৈ, আমাৰ ওপৰলৈ গুচি গৈছিলগৈ 125 টকা। আমাক ইণ্ডিকেশ্যন কেতিয়া দিছিলে, 112 টকাত কিনিব দিছিলে, আমাৰ 113 টকা, ধৰক 13 টকাত কিনিব দিছিলে, আমি কিমানলৈ গুচি গ'লগৈ, 125 টকালৈ গুচি গ'লগৈ, আমি সিমানখিনি প্ৰফিট পালোঁ হ'লে। তাৰপিছত আৰু অলপ দিনৰ পিছত চাওক, তাৰপিছত 125 টকা বা নামি অহাৰ পিছত ইয়াতে আকৌ এটা হামাৰ বনালে, ৰেড হামাৰ বনালে। ইয়াতো যদি আমি বাই কৰিলোঁ হ'লে ইয়াত কিমান, 111 টকা, আৰু তলত আমাৰ ষ্টপ লছ আছিলে 106 টকা। গতিকে ইয়াৰ পিছতো চাওক, এইটো হামাৰ বনোৱাৰ পিছত আপোনাৰ কিমান ওপৰলৈ গুচি গ'লগৈ, আকৌ 111 টকাৰ পৰা ওপৰলৈ গ'লগৈ আপোনাৰ 118 টকা
118 টকা 19 টকালৈ গ'ল। গতিকে বন্ধুসকল মই আপোনালোকক দুইটা ৰেড হামাৰ দেখালোঁ আৰু গ্ৰীণ হামাৰো তেনেদৰে আপোনালোকে দেখা পাব। আপোনালোকে নিজে যেতিয়া প্ৰেক্টিকেলি চাব তেতিয়াহ'লে আপোনালোকে ভালদৰে বুজি পাব আৰু নিজে আপোনালোকে প্ৰেক্টিচ কৰিবলৈ চেষ্টা কৰিব। ইয়াৰ পিছতে হৈছে বন্ধুসকল শ্বুটিং ষ্টাৰ। শ্বুটিং ষ্টাৰটো হৈছে হামাৰৰ কমপ্লিট ওলোটা। হামাৰটো যদি ওলোটাকৈ দিব যেনেকৈ হ'ব সেইটোকে শ্বুটিং ষ্টাৰ বুলি ক'ব। শ্বুটিং ষ্টাৰৰ ক্ষেত্ৰত কি হৈছে আপোনাৰ হামাৰৰ ওলোটা যিহেতু সম্পূৰ্ণ সকলোবিলাক কথাই ওলোটা। শ্বুটিং ষ্টাৰৰ ক্ষেত্ৰত আপাৰ শ্বেডোটো আপাৰ যিটো উইক্স সেইটো আপোনাৰ বডিতকৈ দুগুণ হ'ব লাগিব আৰু তলত যদি উইক্স থাকেও লোৱাৰ উইক্স যদি থাকেও তেতিয়াহ'লে অলপ থাকিব লাগিব বা নাথাকিলে বেছি ভাল। তাৰপিছতে যদি শ্বুটিং ষ্টাৰ ৰেড বা গ্ৰীণ দুয়োটাই হ'লেও একেই কাম কৰে ইহঁতৰ ইম্পৰ্টেঞ্চ কম নহয়। যদি ৰেড হয় তেতিয়াহ'লে বেছি ভাল আৰু ই কাম ক'ত কৰিব ই সদায় আপ ট্ৰেণ্ডত কাম কৰিব। যেনেকৈ হামাৰে ডাউন ট্ৰেণ্ডত কাম কৰে যেতিয়া ডাউন ট্ৰেণ্ড আহি পেলাই হামাৰ হ'ব তেতিয়া আপ ট্ৰেণ্ডলৈ যায়। ঠিক তেনেকৈ ই যেতিয়া আপ ট্ৰেণ্ডত যাব আপ ট্ৰেণ্ডত যোৱাৰ পিছত যেতিয়া শ্বুটিং ষ্টাৰ আপ ট্ৰেণ্ডত হ'ব হয়তো সি গ্ৰীণেই হওক হয়তো ৰেডেই হওক তেতিয়া কি হ'ব সি মাৰ্কেটটো ওলোটাকৈ আকৌ ডাউন ট্ৰেণ্ডলৈ লৈ আহিব। গতিকে বন্ধুসকল আমি শ্বুটিং ষ্টাৰ দেখাৰ পিছত কি কৰিব লাগিব যদি আমি ডাউন ট্ৰেণ্ডত আমি মাৰ্কেট লৈ থৈছিলোঁ আপ ট্ৰেণ্ডত চলি আছে আমাৰ প্ৰফিট দেখাই আছে আৰু ওপৰত গৈ পেলাই এটা শ্বুটিং ষ্টাৰ হৈ গ'ল তেতিয়া আমি কি কৰিব লাগিব আমি চেল কৰি দিব লাগিব আমাৰ হোল্ডিং শ্বেয়াৰটো আমি প্ৰফিট বুক কৰি ল'ব লাগিব। আৰু যদি এনেকুৱা শ্বুটিং ষ্টাৰ ইণ্টাৰেড হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব শ্বুটিং ষ্টাৰৰ লোৱাৰ লোড আমি চেল কৰিব লাগিব আৰু হায়াৰ হাইট আমি ষ্টপ লছ লগাই পেলাই 1:1 বা 1:2 তেনেকুৱা পৰ্যায়ত আমি প্ৰফিট বুক কৰিব পাৰিম। মানে ক'ত আমি চেল কৰিব লাগিব আমি লোৱাৰ লোড চেল কৰিব লাগিব আৰু হায়াৰ হাইট আমি ষ্টপ লছ দিব লাগিব। বন্ধুসকল মই আপোনালোকক হেগ নামৰ এটা কোম্পানীৰ এটা চাৰ্টৰ স্ক্ৰীনশ্বট দেখাইছোঁ। আপোনালোকে ইয়াত স্ক্ৰীনশ্বটত চাওক ইয়াত প্ৰথমতে আপ ট্ৰেণ্ডতে আপোনাৰ 3-4 দিন গ্ৰীণ বনাই বনাই ওপৰলৈ গৈ আছিলে। তাৰপিছতে কি হ'ল আমাৰ ইয়াতে শ্বুটিং ষ্টাৰ এটা হ'ল ওপৰত আপোনালোকক ইণ্ডিকেশ্যন কৰিছোঁ দেখা পাইছে। শ্বুটিং ষ্টাৰটো হোৱাৰ পিছতে কি হ'ল চাওক পিছতে ৰেড বনি পেলাই একেবাৰে গেপ ডাউন হৈ পেলাই আপোনাৰ বহুত তললৈ গুচি আহিলে। গতিকে ওপৰত যদি আমি তলত শ্বেয়াৰ লৈ থৈছিলোঁ তেতিয়াহ'লে ওপৰলৈ লাভ লৈ থাকোঁতে আমি যেতিয়া শ্বুটিং ষ্টাৰটো হৈ গ'ল তেনেকুৱাতে আমি কি কৰিব লাগিব আমি পজিশ্যনৰ পৰা ওলাব লাগিব আমি বেছি দিব লাগিব বেছি প্ৰফিটটো বুক কৰি ল'ব লাগিব। বন্ধুসকল ইয়াৰ পিছৰ কেণ্ডেলডাল হৈছে ডজি কেণ্ডেল। ডজি কেণ্ডেলডাল এডাল জোক চিনৰ নিচিনা আপোনাৰ মানে ইয়াৰ অৰ্থটো কি য'ত অ'পেন হয় কেণ্ডেলডালৰ য'ত অ'পেন হয় আৰু তাতেই ক্লোজ হয় অ'পেনিং আৰু ক্লোজিং প্ৰাইচ প্ৰায় একেই হয় ডজি কেণ্ডেলত। আৰু যদি অ'পেনিং ক্লোজ প্ৰাইচৰ মাজত অলপ ডিফাৰেঞ্চ থাকে তেতিয়াহ'লেও তেনেকুৱা কেণ্ডেলক ডজি কেণ্ডেল বুলি ক'ব পৰা যায়। আৰু নিয়মমতে ডজি কেণ্ডেলত হাই আৰু ল' উইক্স সমান হ'ব লাগে তথাপিও যদি অকণমান ইফাল সিফাল হয় ডজি কেণ্ডেল বুলি তাক কনচিডাৰ কৰা হয়। আপোনালোকে স্ক্ৰীনশ্বটত দেখা পাইছে যে ডজি কেণ্ডেল কেনেকুৱা আৰু সেই ডজি কেণ্ডেলডালক নিউট্ৰেল কেণ্ডেল বুলি কোৱা হয়। ই কি কাম কৰে নিউট্ৰেলৰ কাম কৰে। যদি ধৰক মাৰ্কেট এটা আপ ট্ৰেণ্ডত চলি আছে আপ ট্ৰেণ্ডত চলি থকাৰ পিছতে এটা ডজি কেণ্ডেল হ'ল আৰু সেই ডজি কেণ্ডেল হোৱাৰ পিছত সেই ডজি কেণ্ডেলটো হোৱালৈকে নিউট্ৰেল হৈ থাকে। যেতিয়া ডজি কেণ্ডেলটো ক্লোজ হ'ব ক্লোজ হোৱাৰ পিছত মাৰ্কেট ট্ৰেণ্ডটো যদি তললৈ নামি আহে তেতিয়াহ'লে কি হ'ব গম পাব লাগিব যে মাৰ্কেটটো সি ওলোটাকৈ তললৈ নামি আহিব। মানে ডজি কেণ্ডেলটো নিউট্ৰেল কিন্তু কেণ্ডেলৰ পিছত যিটো কেণ্ডেল হ'ব সেই কেণ্ডেলটোৰ পৰা আমি অনুমান কৰিব লাগিব যে ই ওপৰলৈ যাব নে তললৈ যাব। যদি ডজি কেণ্ডেলটো হোৱাৰ পিছত আকৌ এটা বুলিছ কেণ্ডেল হয় তেতিয়া জানিব যে ই ট্ৰেণ্ড চেঞ্জ নকৰি ওপৰলৈ গৈ থাকিব। যদি ওপৰলৈ যোৱা ডজি হোৱাৰ পিছত যদি আকৌ বিয়েৰিছ কেণ্ডেল এটা হয় তেতিয়া গম পাব যে ই ডাউন ট্ৰেণ্ডলৈ আহিব। আৰু ঠিক তেনেকৈ যদি ডাউন ট্ৰেণ্ডত আহি পেলাই আপোনাৰ কি হয় ডাউন ট্ৰেণ্ডত মাৰ্কেট অহাৰ পিছত এটা যদি ডজি হয় তেতিয়াহ'লে ডজিয়ে কি কয় ৰিভাৰ্চেলৰ ইণ্ডিকেশ্যন দিয়ে। মানে যেনেকৈ হামাৰে ওপৰলৈ উঠি যোৱা ইণ্ডিকেশ্যন দিয়ে তেনেকুৱা ইণ্ডিকেশ্যন এটা দিয়ে। কিন্তু ডজি কেণ্ডেলটো কমপ্লিট হোৱাৰ পিছতে সেই ইণ্ডিকেশ্যনটো দিয়ে। ডজি কেণ্ডেলটো হোৱাৰ পিছত যেতিয়া বুলিছ কেণ্ডেল এটা ভালকৈ হ'ল তাৰপিছত বুজিব লাগিব যে ই ৰিভাৰ্চেল কৰিব মাৰ্কেট ওপৰলৈ যাব। গতিকে বন্ধুসকল নিশ্চয় আপোনালোকে বুজি পাইছে ডজি কেণ্ডেল হৈছে নিউট্ৰেল কেণ্ডেল আৰু নিউট্ৰেল কেণ্ডেলৰ পিছত ডজিৰ পিছত যদি বুলিছ কেণ্ডেল হয় তেতিয়াহ'লে ই মাৰ্কেট ওপৰলৈ যাব। আৰু যদি ডজি হোৱাৰ পিছত মাজৰ যিটো স্ক্ৰীনশ্বট ইয়াত ডজি হোৱাৰ পিছত এটা শ্বুটিং ষ্টাৰ হৈছে গতিকে মাৰ্কেট ডাউনলৈ আহিছে। আৰু ঠিক তেনেকৈ ডজি হোৱাৰ পিছত আপ ট্ৰেণ্ডত যদি বুলিছ কেণ্ডেল হৈয়ে থাকে তেতিয়াহ'লে ই ট্ৰেণ্ড চেঞ্জ নকৰি ওপৰলৈ গৈ থাকিব। বন্ধুসকল আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে। আজিৰ ভিডিঅ'টোত ইমানেই। বন্ধুসকল আমি ইয়াৰ পিছৰ ভিডিঅ'টোত যিকেইটা ৰখি গৈছিলে কেণ্ডেল ষ্টিকৰ পেটাৰ্ণ সেইকেইটা আলোচনা কৰিব চেষ্টা কৰিম। আপোনালোকে যদি ইতিমধ্যে আমাৰ আগৰ পাৰ্টকেইটা চোৱা নাই আপোনালোকে প্লে'লিষ্টত গৈ চাই ল'ব পাৰিব। আৰু যদি ডিমাট একাউণ্ট খোলা নাই তেতিয়াহ'লে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ লিংক পাব তাৰপৰা আপোনালোকে ডিমাট একাউণ্ট খুলিব পাৰিব। ধন্যবাদ।